ষ্ট্ৰেট ড্ৰাইভ মাৰিবলৈ আহি আছে ক্ৰিকেটৰ ভগৱান। পুনৰ খেলপথাৰত গুঞ্জৰিত হ'ব শচীন শচীন মাথো শচীন। চিনাকি অভিব্যক্তিৰে পুনৰ বেট ধৰিব শচীন তেণ্ডুলকাৰে। শীঘ্ৰে খেলপথাৰত নিজৰ বেটিং পৰাক্ৰম দেখুৱাব আহি আছে মাষ্টাৰ ব্লাষ্টাৰ শচীন তেণ্ডুলকাৰ। চলিত বৰ্ষত অনুষ্ঠিত হ'বলগীয়া প্ৰথম ছিজন আন্তঃৰাষ্ট্ৰীয় মাষ্টাৰ লীগৰ আৰম্ভণিৰ জৰিয়তে ক্ৰিকেটলৈ উভতি আহিব ক্ৰিকেটৰ ভগৱানগৰাকী। এই প্ৰতিযোগিতাখন ছটা দল, বিশেষকৈ ভাৰত, ইংলেণ্ড, অষ্ট্ৰেলিয়া, শ্ৰীলংকা, ৱেষ্ট ইণ্ডিজ, দক্ষিণ আফ্ৰিকাৰ মাজত অনুষ্ঠিত হ'ব। সমগ্ৰ বিশ্ব ক্ৰিকেট অনুৰাগীসকলে এইবাৰ আন্তঃৰাষ্ট্ৰীয় মাষ্টাৰ লীগৰ উদ্বোধনী সংস্কৰণৰ বাবে খেলপথাৰলৈ উভতি আহিবলৈ বৰ্তমান সাজু হৈছে। জানিব পৰা মতে লীগখনৰ উক্ত মেটচসমূহ মুম্বাই, লক্ষ্ণৌ আৰু ৰায়পুৰত অনুষ্ঠিত হ'ব। এই বাৰ্ষিক টি টুৱেণ্টি ইভেণ্টে পুৰণি প্ৰতিদ্বন্দ্বিতা পুনৰ সৃষ্টি কৰাৰ প্ৰতিশ্ৰুতি দিয়ে আৰু অনুৰাগীসকলক, তেওঁলোকৰ প্ৰিয় খেলুৱৈসকলক আৰু এবাৰ ক্ৰীড়াৰ সাক্ষী হোৱাৰ সুযোগ প্ৰদান কৰে। লীগৰ আয়ুক্ত হিচাপে নিযুক্তি পোৱা তেণ্ডুলকাৰৰ সহযোগিতা আগবঢ়াব সুনীল গাভাস্কাৰে। শচীন তেণ্ডুলকাৰে নিজৰ পূৰ্বৰ দুৰ্দান্ত ক্ষমতা ঘূৰাই অনাৰ সুযোগ লাভ কৰিছে, যিয়ে তেওঁৰ অগণন অনুৰাগীক বহু উত্তেজিত কৰি তুলিছে। আনহাতে সুনীল গাভাস্কাৰক লীগ কমিশ্যনাৰ হিচাপে নিযুক্তি দিয়া হৈছে। লীগখনৰ সন্দৰ্ভত শচীনে উল্লেখ কৰে যে কেৱল ভাৰততে নহয় সমগ্ৰ বিশ্বতে ক্ৰিকেটৰ প্ৰসাৰতা বৰ্তমান বৃদ্ধি পাইছে। টি টুৱেণ্টি ক্ৰিকেটে নতুন অনুৰাগী আনিছে আৰু উত্তেজনা বৃদ্ধি কৰিছে। ক্ৰীড়াবিদসকলে কেতিয়াও হৃদয়ৰ পৰা অৱসৰ গ্ৰহণ নকৰে, যাৰ বাবে আমি আই এম এললৈ একে আৱেগ আৰু প্ৰতিযোগিতামূলক মনোভাৱ কঢ়িয়াই আনিবলৈ আগ্ৰহী। লীগখনক লৈ শচীন তেণ্ডুলকাৰে কৰা এই মন্তব্যই এতিয়া সকলোকে আৱেগিক কৰি তোলাৰ লগতে তেওঁৰ একাংশ অনুৰাগীক উৎসাহিত কৰি তুলিছে। এতিয়া অপেক্ষা মাথো কেৱল নৱেম্বৰ মাহত অনুষ্ঠিত হ'বলগীয়া উক্ত লীগ মেটচখনক লৈ। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, কাৰেণ্টন আসাম।